ৰিজনত কাৰ্যকাল অন্ত পৰে অৰুণাচল আৰু ছিকিম বিধানসভাৰ। সেই অনুসৰি দুই জুনৰ ভিতৰতে গঠন হ'ব লাগে নতুন বিধানসভা। যদি সেয়া কৰা নহয় তেনেহ'লে সৃষ্টি হ'ব সাংবিধানিক সংকটৰ, অৰ্থাৎ ৰাজ্য দুখনত ৰাষ্ট্ৰপতিৰ শাসন বলবৎ কৰাটো অৱশ্যম্ভাৱী হৈ পৰিব। সেইবাবে নিৰ্বাচন আয়োগে একেলগে নিৰ্বাচন অনুষ্ঠিত কৰে যদিও এই দুই ৰাজ্যৰ ভোটগণনাৰ ব্যৱস্থা কৰে সুকীয়াকৈ, অৰ্থাৎ 4 জুনৰ দুদিন পূৰ্বেই। সেইবাবে সংখ্যাগরিষ্ঠতা লাভ করা দল দুটাই 2 জুনের ভিতরতে রাজ্যপালক সাক্ষাৎ করে আর নতুন সরকার গঠনের প্রস্তাবও দিয়ে। সেই অনুসরিয়েই সকল আনুষ্ঠানিকতাও 2 জুনের ভিতরতে সম্পূর্ণ করা হয়। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। জুনত কাৰ্যকাল অন্ত পৰে অৰুণাচল আৰু ছিকিম বিধানসভাৰ। সেই অনুসৰি 2 জুনৰ ভিতৰতে গঠন হ'ব লাগে নতুন বিধানসভা। যদি সেয়া কৰা নহয় তেনেহ'লে সৃষ্টি হ'ব সাংবিধানিক সংকটৰ, অৰ্থাৎ ৰাজ্য দুখনত ৰাষ্ট্ৰপতিৰ শাসন বলবৎ কৰাটো অৱশ্যম্ভাৱী হৈ পৰিব। সেইবাবে নিৰ্বাচন আয়োগে একেলগে নিৰ্বাচন অনুষ্ঠিত কৰে যদিও এই দুই ৰাজ্যৰ ভোটগণনাৰ ব্যৱস্থা কৰে সুকীয়াকৈ, অর্থাৎ 4 জুনৰ দুদিন পূর্বেই। সেইবাবে সংখ্যাগরিষ্ঠতা লাভ করা দল দুটাই 2 জুনৰ ভিতরতে রাজ্যপালক সাক্ষাৎ করে আর নতুন সরকার গঠনের প্রস্তাবও দিয়ে। সেই অনুসরিয়েই সকল আনুষ্ঠানিকতাও 2 জুনৰ ভিতরতে সম্পূর্ণ করা হয়। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। জুনত কাৰ্যকাল অন্ত পৰে অৰুণাচল আৰু ছিকিম বিধানসভাৰ। সেই অনুসৰি 2 জুনৰ ভিতৰতে গঠন হ'ব লাগে নতুন বিধানসভা। যদি সেয়া কৰা নহয় তেনেহ'লে সৃষ্টি হ'ব সাংবিধানিক সংকটৰ, অৰ্থাৎ ৰাজ্য দুখনত ৰাষ্ট্ৰপতিৰ শাসন বলবৎ কৰাটো অৱশ্যম্ভাৱী হৈ পৰিব। সেইবাবে নিৰ্বাচন আয়োগে একেলগে নিৰ্বাচন অনুষ্ঠিত কৰে যদিও এই দুই ৰাজ্যৰ ভোটগণনাৰ ব্যৱস্থা কৰে সুকীয়াকৈ, অর্থাৎ 4 জুনৰ দুদিন পূর্বেই। সেইবাবে সংখ্যাগরিষ্ঠতা লাভ করা দল দুটাই 2 জুনৰ ভিতরতে রাজ্যপালক সাক্ষাৎ করে আর নতুন সরকার গঠনের প্রস্তাবও দিয়ে। সেই অনুসরিয়েই সকল আনুষ্ঠানিকতাও 2 জুনৰ ভিতরতে সম্পূর্ণ করা হয়। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।